তুমি শিখাশ্ৰী কলিতা তলসৰা বকুলৰ দৰে কোনোবা এদি সন্ধিয়া আহিবা তুমিও সিঁচি দিবাহি মোৰ হৃদয়ত তোমাৰ ভালপোৱাৰ সুবাসবোৰ মনৰ দেৱালত দি যাবাহিচোন তোমাৰ নামৰ ৰঙৰ সাজবোৰ এক মুহূৰ্তৰ যি প্ৰাপ্তি তাৰ মাজতে জীয়াই ৰাখিম মৰমবোৰ চিৰদিনৰ বাবে এই খন্তেকৰ সৰু সৰু মুহূৰ্তবোৰৰ সৈতে এদিন লিখিম আমাৰ ভালপোৱাৰ উপন্যাস শিখাশ্ৰী কলিতা সেই ভাল লগাজন ৰিমজিম দেৱী আজি আপোনাক লৈ মই কবিতা লিখিম আপুনি পঢ়িব নালাগে বাৰু কিয়নো মই আপোনাক ফৰৱাৰ্ড নকৰিম আপুনিতো জানেই মই যে আপোনাৰ অনুৰাগী কিন্তু কি কৰিম মোৰ বাবে এই সময়বোৰ বৰ বেমানী আজি কৈছোঁ শুনক আপোনাৰ গাঁৱলৈ গ'লে আপোনাৰ পদূলিলৈ মই বাৰে বাৰে চামেই আপুনি বেয়া পালেও পাব আপোনাৰ নামত যেতিয়া মোক কোনোৱে জোকাব মই ব্লাছ কৰিমেই ভয় লাগে মাথো আপুনি দুখিত হয় বুলি মোৰ অপৈণত চিন্তাবোৰে আপোনাৰ হৃদয়ত আঘাত দিয়ে বুলি নহ'লে মোৰ নিজলৈকো ভয় নাই জুদাই চিনেমাখনৰ দৰে উৰ্মিলাৰ ঠাইলৈ জীয়াই থাকিম এইবোৰ নহ'লেও মই আপোনাৰ ৰাধাজনীয়ে হৈ থাকিম বাৰু এই থিয় থিয় কলা ঘন চুলিবোৰ অলপ উঠাই ল'ব আপুনি চিন্তাশীল যেন লাগে তথাপিও ফটোবোৰৰ দৰে মুখত এটি হাঁহি লৈ ফুৰিব মোৰ ভাল লাগিব সদায় আহিবচোন এনেকৈ কাষত পালে ভাল পাম চাপৰিৰ পাৰৰ কহুৱাবোৰেৰে আপোনাক জোকাম আহিব দেই সপোনত নহয় বাস্তৱত মোৰ ভাৱনাত নহয় মোৰ কামনাত এয়া আপুনি কিয় ভুল বুজিছে আপোনাক লৈ মোৰ ভাৱনাবোৰ বৰ অভিমানী কেতিয়াবা হাঁহিত যদি কেতিয়াবা আকৌ আপোনাৰ চকুত আবদ্ধ মোৰ অনুভূতি ৰিমজিম দেৱী